Friends, welcome to Respected Sir YouTube channel. A letter was written by me with a pen. A letter was written by me with a pen. A sentence to kiyo koisu nishoy dhuribo parise. Kiyo koisu iate eta chithi likha hoise mor dara aru kolomor dara. মই কলমেদি এটা কলমেদি চিঠি এখন লিখিছো কিন্তু মোৰ আগত মিৰ আগত বাই কিয় আহিল এ পেনৰ আগত উইথ কিয় আহিল নিশ্চয় আমি বাই আৰু উইথৰ ব্যৱহাৰ জানিব লাগিব বাই আৰু উইথ কি বাই আৰু উইথ হৈছে প্ৰিপজিশন তে আজি মই আপোনালোকক কনসেপ্ট দিম প্ৰিপজিশনৰ মোস্ট ইম্পৰ্টেন্ট প্ৰিপজিশন হৈছে বাই ব্লক বেছি সময় অপচয় নকৰি আমাৰ chapter আৰম্ভ কৰো তো फ्रेंड्स বাই কোড ব্যবহার হয় কিয় ব্যবহার হয় বাই কিয় আমাৰ প্ৰয়োজনীয়তা আছে বাইৰ প্ৰয়োজনীয়তা কি তাৰ বিষয়ে আমি জনাৰ আগতে ইউজেস অফ বাই কোড ব্যবহার হয় তাৰ পাঁচটা পয়েন্ট পাঁচটা রুল আছে হে রুল আপুনি জানিব লাগিব হে পাঁচটা রুল জানিলে আপোনাৰ কেতিয়াও বাইৰ ব্যৱহাৰৰ মাজত কনফ্লিক্ট নহয় আপোনালোকে কেইটা সেন্টেন্স মুখস্থ কৰিব গ্ৰামাৰত পঢ়িলে আপোনালোকে সেন্টেন্স পাব খালি এক্সাম্পল পাব কোশ্চেন বেংক খুলিলে আপোনালোকে খালি এক্সাম্পল পাব এক্সাম্পলত এনসার বেংকত এনসারও দিয়া থাকে কিন্তু কেইটা এনসার মুখস্থ কৰিব আপুনি জানিব লাগিব কি ব্যৱহাৰ কিয় ব্যৱহাৰ হয় কোড ব্যৱহাৰ হয় নহয় জানো তাৰে নাম্বার 1 রুলস হৈছে by generally used before the agent of a passive voice by সাধাৰণতে passive voice or agent or আগত passive voice or agent যোনটো থাকে সেই agent or আগত by বহে active passive voice or বাক্য আপুনি চিনিব লাগিব আৰু চিনাৰ কাৰণে আমি এটা ভিডিও প্ৰস্তুত কৰিছো নিশ্চয় আপোনালোকে দেখিছে এটা বাক্য passive হবলৈ হলে দুটা রুল থাকে অ্যাক্টিভ হয় না প্যাসিভ হয় চিনার দুটা কথা আপোনাৰ সৰু সৰু দুটা কথা মনত ৰাখিব লাগে আপোনাৰ নিশ্চয় দেখিছে কোনোবাই যদি ভিডিওটো মিস কৰিছে নিশ্চয় চাই লব আমাৰ ডেসক্ৰিপশন বক্সত লিংক দিয়া আছে ভয়েস চেঞ্জ তে প্যাসিভ ভয়েসৰ এজেন্টৰ আগত বাই বহে ইয়াতে আপোনাৰ সেন্ট এক্সাম্পল দা টাইগার ওয়াজ কিল্ড এই বাক্যটো প্যাসিভ ভয়েস কিয় প্যাসিভ ভয়েস কাৰণ প্যাসিভ ভয়েসৰ দুটা রুল আছিল কি রুল যে সাবজেক্টৰ পিছত বি ভার্ব থাকিব লাগিব নাইবা have been has been had been থাকিবই লাগিব নাইবা shall be will be can be should be থাকিবই লাগিব নিশ্চয় আছে দুটাতে আছে আৰু এটা কি আছিল প্যাসিভ ভয়েসৰ রুল বা প্যাসিভ বাক্যৰ দুটা শর্ত আৰু এটা আছিল মেইন ভার্ব সদায় 3 থাকিব লাগিব মেইন ভার্বৰ past participle form থাকিবই লাগিব মেইন ভার্বৰ প্রেজেন্ট ফর্ম থাকিলে নহব মেইন ভার্বৰ পাস্ট ফর্ম থাকিলে নহব মেইন ভার্বৰ পাস্ট পার্টিসিপল ফর্ম থাকিবই লাগিব তেন্তে আমাৰ ইয়াতে মেইন ভার্ব হৈছে কিল্ড নিশ্চয় পাস্ট পার্টিসিপল ফর্মত আছে ইয়াতে আছে টট টিচৰ পাস্ট পার্টিসিপল ফর্ম টট নিশ্চয় বাক্য দুটা কি প্যাসিভ ভয়েস এতিয়া এই বাক্য দুটাৰ এজেন্ট কাম কোনে কৰিব হি এজেন্ট Action কাই কৰিব হি এজেন্ট দা টাইগার ওয়াজ কিল্ড বাঘটোক মাৰা হৈছিল কোনে মাৰিছে করবেট হল প্যাসিভ ভয়েসৰ এজেন্ট তে আমাৰ রুল কি আছিল যে প্যাসিভ ভয়েসৰ এজেন্টৰ আগত আপোনাৰ বাই বহিব তে আপোনাৰ এনেকৈ প্যাসিভ ভয়েসৰ বাক্য থাকিলে আৰু এজেন্টৰ আগত যদি গ্যাপস থাকে আপুনি কি বহাব চকু মুদি বাই বহাব বেলেগ চিন্তা নকৰিব তে আমি ইয়াতে বাই বহাই দিলো সেম তেনেকুৱা ইংলিশ ইজ বিং টট ইংৰাজী শিকোৱা হৈ আছে ইংৰাজী শিকোৱা হৈ আছে কোনে শিকাই আছে হেটুল এজেন্ট কোনে শিকাই আছে ৰেসপেক্টেড সাৰে ইংৰাজী শিকাই আছে তে এই বাক্যটো প্যাসিভ ভয়েস আৰু প্যাসিভ ভয়েস এজেন্ট হৈছে ৰেসপেক্টেড সাৰ তে আমি রুল পাইছো এজেন্টৰ আগত প্যাসিভ ভয়েসৰ এজেন্টৰ আগত বাই বহাব লাগে ক্লিয়াৰ হৈছে রুল 1 বাইৰ ব্যৱহাৰত এতিয়া আহো আমি 2 নম্বৰ By is used before limit of time which is not specified. Again repeat korisu by is used before limit of time
which is not specified. সময় নিৰ্দেশ কৰা শব্দৰ আগত আৰু সময়টো যদি স্পেসিফাইড নহয়, সময়টো যদি নিৰ্দিষ্ট নহয়, মানে সময়ৰ আগতে যদি কামটো কৰা হয়, যিকোনো এটা টাইম দিয়া হৈছে 7 AM 5 PM দিয়া হৈছে, তাৰ আগতে যদি কামটো কৰা হয়, তেন্তে আপুনি কি বহাব লাগিব? বাই। আমি এটৰ ব্যৱহাৰত পাইছো, সময়ৰ আগত এট বহে, at 5 PM at 6 PM, কিন্তু তেতিয়া হৈছে ফিক্সড টাইম, নিৰ্দিষ্ট টাইম থাকিলে এট বহিব। আৰু কনফিউজন থকা এট PM AM থকা কনফিউজন থকা আছে, আপুনি এইটো লক্ষ্য ৰাখিব যে এট ক'ত বহে, সময়ৰ আগত এট বহে, আকৌ সময়ৰ আগত বাই বহে, কিন্তু সময়টো যদি নিৰ্দিষ্ট হয়, ফিক্সড টাইম হয়, তেন্তে এট বহিব। আৰু যদি সেই সময়ৰ আগতে কিবা কাম হৈ যায়, সময়টো স্পেসিফাইড নহয়, নিৰ্দিষ্ট নহয়, তেন্তে বাই বহিব। এক্সাম্পল, অজয় মাষ্ট কাম বেক গেপছ 4 PM, মানে অজয়ে 4টাৰ আগতে আহিব, আবেলি 4টাৰ আগতে আহিব, এই আগতে আহিব, বা সময়টো নিৰ্দিষ্ট নাই, 4টাত আহিবই, সেনেকুৱা নিৰ্দিষ্ট নাই। যদি নিৰ্দিষ্ট থাকিলেহেঁতেন অজয় 4টাত আহিবই, তেন্তে এট বহিলেহেঁতেন, কিন্তু যেহেতু সময় 4টাৰ আগতে আহিব, সেইকাৰণে আমি কি বহাম? ইয়াতে বাই বহাম। ক্লিয়াৰ হৈছে? 2 নম্বৰ ৰুল। Rule 3, by is used vehicle you used to travel. আপুনি ভ্ৰমণ কৰিছে, এক জায়গাৰ পৰা আন জায়গাত গৈছে, ভ্ৰমণ কৰোঁতে যদি আপুনি কোনো ভেহিকেল ইউজ কৰে, ভেহিকেল মানে সাইকেলৰ পৰা স্টাৰ্ট কৰি যিমান ডাঙৰ গাড়ী মটৰ আছে, তাৰ আগত যদি গ্যাপছ থাকে, সদায় বাই দিব লাগিব। ক্লিয়াৰ হৈছে? আমি আগত অনৰ ব্যৱহাৰত দিছো, one place to another place যদি ভ্ৰমণ কৰে, অন ফুট খোজকাঢ়ি নাইবা জন্তুৰ গাড়ীত বা জন্তুৰ পিঠিত, তেন্তে অন বহে। আমি ইয়াতে পালো কি বাইৰ ব্যৱহাৰত আপুনি one place to another place ভ্ৰমণ কৰক, এই ঠাইৰ পৰা আন ঠাইলৈ যাওক, কিন্তু আপুনি কি কৰিব লাগিব? সাইকেলৰ পৰা স্টাৰ্ট কৰি ওপৰত যিমান ভেহিকেল আছে, যদি ভেহিকেলত যায়, সাইকেল লৈ যায়, স্কুটি লৈ যায়, তেন্তে তাৰ আগত কি দিব লাগিব? বাই বহাব লাগিব। ক্লিয়াৰ হৈছে? এক্সাম্পল লৈ যাও, গেপছ বাইচাইকেল, মই তোমাক ক'লো সাইকেলৰ পৰা স্টাৰ্ট কৰি আপুনি সাইকেল দি গৈছে, কি বহাব লাগিব? বাই। কাৰ, বাই কাৰ, বাস, বাই বাস, ট্ৰেইন, বাই ট্ৰেইন, বোট, বাই বোট, বোট, শিপ, শিপ হ'ব পাৰে জাহাজ, তথাপিও হ'ব, এৰোপ্লেন নাইবা এয়াৰ, বাই, মানে সাইকেলৰ পৰা স্টাৰ্ট কৰি যিমান ভেহিকেল আছে। ক্লিয়াৰ হৈছে? এতিয়া হওক নাম্বাৰ 4, by is used before parts of the body. আপোনাৰ কিবা কাম, আপুনি কিবা কাম আপোনাৰ parts of the body দি কৰিছে, তাৰ মানে আপুনি হাতে দি কাম কৰিছে, আপুনি বডি দি কাম কৰিছে, এটা বল আহিল, আপুনি লাত মাৰিল বডি দি, লেফট বডি দি লাত মাৰিল, কাম কিহে দ্বাৰা কৰা হ'ল? বডি দ্বাৰা কৰা হ'ল। নাইবা আপুনি কিবা বস্তু দেখিল, চকুৰ দ্বাৰা কৰা হ'ল, নহয় জানো? parts of the body, কিবা কাম যদি আপোনাৰ বডিৰ দ্বাৰা কৰা হয়, হাতৰ অংগৰ দ্বাৰা কৰা হয়, হাতৰ অংগ প্ৰত্যংগ দ্বাৰা কৰা হয়, সেই অংগ প্ৰত্যংগৰ যদি নাম থাকে, ইয়াৰ থাকিল, আইচ থাকিল, নোজ থাকিল, লেগ লেফট হ্যান্ড থাকিল, তেন্তে আপুনি কি কৰিব লাগিব? তাৰ আগত বাই বহাব লাগিব। পাৰ্টছ অফ দ্য বডিৰ আগত বাই বহাব লাগিব। এক্সাম্পললৈ যাও, she writes, তাই লেখে, her left hand, তাইৰ বাও হাতেৰে লেখে, লেফট হ্যান্ডেৰে লেখে। তাই লেখে, কিহেদি লেখে? লেফট হ্যান্ড, হাতৰ অংগৰ কথা কোৱা হৈছে, হাতৰ নহয় জানো অংগৰ কথা কোৱা হৈছে, সেইকাৰণে আপুনি ইয়াতে কি দিব লাগিব? বাই ইউজ কৰিব লাগিব। I hear, মই শুনা পাওঁ, a sound gets my ears, মোৰ কাণেৰে সাউন্ড শুনা পাওঁ। কিহেদি সাউন্ড শুনা পাওঁ? কাণেৰে। মোৰ শৰীৰৰ অংগৰ কথা কোৱা হৈছে না? নিশ্চয় কোৱা হৈছে। তে শৰীৰৰ অংগৰ কথা ক'লে তাৰ আগত কি প্ৰিপজিশন বহে? বাই। বাই। ক্লিয়াৰ হৈছে? আপোনালোকে স্ক্ৰিনশ্বট মাৰি লওক। 5 নম্বৰ ৰুললৈ গৈ আছো। বাইৰ ব্যৱহাৰৰ 5 নম্বৰ ৰুলছ হৈছে, by is used before measurement, nearness and some special words. by ব্যৱহাৰ হয় জোখ মাপত, নাইবা nearness ওচৰত বহা, near ওচৰত আহিছে, নাইবা কিছুমান স্পেশাল শব্দৰ আগত। এক্সাম্পল, this room is 10 feet, gaps 10 feet. এই ৰুমটো আহলে বহলে 10 feet, মানে লম্বা লেংথ 10 feet আৰু ব্ৰেথো 10 feet, স্কোয়ার টাইপ।
তে আমাৰ ইয়াতে কি বুজোৱা হৈছে জোখ মাপ বুজোৱা হৈছে মেজাৰমেন্ট এটো মেজাৰমেন্ট বুজোৱা হৈছে তে মেজাৰমেন্টৰ আগত কি বহে বাই বহে হি সেট তে বহিছে তেও বহিছিল গেভস মি মোৰ কাখত মানে নিয়াৰ ওচৰত তে নিয়াৰনেস হলেও আপোনাৰ নিয়াৰনেস হলেও কি বহে বাই বহে বেলেগ প্ৰিপজিশন নবহে বাই আৰু কি আছে সাম স্পেশাল ওয়ার্ডস কিছুমান বিশেষ শব্দ আপুনি মুখস্থ ৰাখিব গেভস পোষ্ট আপুনি বাই পোষ্ট দিব লাগিব বাই পোষ্ট গেভস আইস বাই আইস গেভস গট বাই গট গেভস নেম I know the boy gets name by name important বহুত আহি থাকে name I do not know the boy gets name by name এটা না বেলেগ প্ৰিপজিশন নবহে তেনে হলে আপোনালোকে বুজি পাইছে নিশ্চয় বাই ইউজেস 5 টা ব্যৱহাৰ এই 5 টা ব্যৱহাৰ আপোনালোকে মনত ৰাখিব কেতিয়াও প্ৰিপজিশন আপোনালোকৰ বাইৰ ব্যৱহাৰৰ ক্ষেত্ৰত কেতিয়াও ৰং নহয় বাকি আমি কনজিকিউটিভলি প্ৰিপজিশনৰ ব্যৱহাৰ দি আছো আমি পৰৱৰ্তী ভিডিও দিম উইথৰ ব্যৱহাৰ উইথ কোড বহে উইথৰ ব্যৱহাৰ কি তে আজিৰ কাৰণে